হেল্ল' ভ্ৰুৱান তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মেথছৰ এটা প্ৰয়োজনীয় ক্লাছলৈ আজিৰ এই ক্লাছটোত ছাৰ্ড এণ্ড ইণ্ডাইচেছৰ ওপৰত কিছুমান প্ৰয়োজনীয় পৰীক্ষাৰ সম্ভাব্য কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম ছ' দেৰি নকৰোঁ ক্লাছটোলৈ যাব বিচাৰিছোঁ এনেধৰণেৰে তোমালোকক কেইবাটাও সংখ্যা দিয়া থাকিব ইয়াৰে ভিতৰত কোনটো লাৰ্জেষ্ট উলিয়াব লাগে ডাঙৰ উলিয়াব লাগে বা কোনটো সৰু উলিয়াব লাগে এনেধৰণৰ কুৱেশ্যন চোৱা প্ৰথমতে কি কৰিবা ৰুট টু মানে কি হয় টুৰ পাৱাৰ হাফ মনত ৰাখিবা প্ৰথমতে শিকাবৰ কাৰণে মই এনেধৰণে তোমালোকক কৈছো নেক্সট কিউব ৰুট থ্ৰী মানে কি হয় থ্ৰীৰ পাৱাৰ ওৱান বাই থ্ৰী ইয়াত যে এই তিনিটো সোমাই আছে কিউব ট্ৰিম পাৰো পাৱাৰ ঠিক আছে এইটো পাৱাৰ এতিয়া যেতিয়া ফ্ৰেকশ্যনত থাকিব এনেধৰণেৰে ভংাংশত থাকিব আমি সাধাৰণ সংখ্যালৈ ৰূপান্তৰ কেনেকৈ কৰিম সেইটো মনত ৰাখিবা যেতিয়া এনেধৰণেৰে ফ্ৰেকশ্যনত থাকিব আমি কোনটো সৰু কোনটো ডাঙৰ উলিয়াব নোৱাৰো তেতিয়া আমি কি কৰিব লাগিব আমি সংখ্যালৈ ৰূপান্তৰ কৰিব লাগিব গতিকে চোৱা সংখ্যালৈ ৰূপান্তৰ কৰিবলৈ হলে ইয়াতে ডিনমিনেটৰত দুই আছে অৰ্থাৎ চাৰি আছে ইয়াৰ লস আগু কিমান হব লাগু দুই তিনি চাৰি ছয় লাগু বাৰ গতিকে বাৰ ইয়াত পূৰণ কৰা প্ৰত্য়েকৰে লগত বাৰ পূৰণ কৰি দিয়া পূৰণ বাৰ কৰি দিয়া পূৰণ বাৰ কৰি দিয়া আশা কৰো বুজি পাইছা এতিয়া কিমান পাবা চোৱা এই যুগতো কিমান পাবা টু টু দি পাৱাৰ দুইয়ে কৰিলোঁ ছয় ছিক্স পালোঁ আশা কৰোঁ বুজি পাইছা নেক্সট তিনিয়ে কৰিলোঁ তিনি চাৰি গুণ বাৰ অৰ্থাৎ থ্ৰী টু দি পাৱাৰ ফ'ৰ নেক্সট ফ'ৰ টু দি পাৱাৰ চাৰিয়ে তিনিবাৰ গ'ল কিউব পালোঁ নেক্সট ছয় ছয়ে ইয়াক দুবাৰ গ'ল ছিক্স স্কোৱাৰ হ'ল গতিকে ইয়াৰ মান কোনটো ডাঙৰ কোনটো সৰু এতিয়া আমি সহজে উলিয়াব পাৰিম ঠিক আছে উলিয়াব পাৰিম ছিক্স টু টু দি পাৱাৰ ছিক্স মানে কিমান হ'ব থাৰ্টি টু ইনটু টু ছিক্সটি ফ'ৰ হ'ব অৰ্থাৎ ছটা দুই পূৰণ কৰিলে নেক্সট থ্ৰী টু দি পাৱাৰ ফ'ৰ মানে কিমান সাতাইছ এইট্টি ওৱান পাবা হয়নে তিনি সাত একৈছৰ এক মানে তিনি তিনি গুণ ন ন তিনি গুণ সাতাইছৰ কাটো তিনিয়ে পূৰণ কৰিলে এইট্টি ওৱান পাবা নেক্সট চাৰি চাৰি গুণ ষোল্ল চাৰি ষোল্ল ছিক্সটি ফ'ৰ

ঠিক আছে এইটো কুৱেশ্যনৰ আনচাৰ দিবলৈ চেষ্টা কৰা গতিকে কেনেকৈ কৰিবা আমি আগৰ ধৰণে কৰিম একেবাৰে সহজ খালি তোমালোকেও মোৰ লগত কুৱেশ্যনটো সমাধান কৰি চাবৰ কাৰণে চেষ্টা কৰিবা গতিকে এই ৰুট চিণ্ডালৰ ভিতৰত কিন্তু ছিক্সটো সোমাই আছে সেইটো কথা মনত ৰাখিবা ঠিক আছে আঁতৰত নাই কিন্তু সোমাই আছে ভিতৰত সোমাই আছে সেই কথাটো মনত ৰাখিবা আঁতৰত থাকিলেও বেলেগ হ'ব ঠিক আছে গতিকে চাবা ইয়াক আমি কেনেকৈ লিখিব পাৰো টুৱেলভ টুৱেল্থি পাৱাৰ ওৱান বাই ছিক্স এনেধৰণে লিখিব পাৰো নেক্সট ইয়াক কেনেকৈ লিখিব পাৰো ফ'ৰ টু দি পাৱাৰ ওৱান বাই থ্ৰী লিখিব পাৰো গতিকে এইটোক পাৱাৰলৈ লৈ যাম ঠিক আছে ওৱান বাই থ্ৰী এনেধৰণে পাৱাৰ ওৱান বাই ফ'ৰ এনেধৰণে ইয়াক আমি কেনেকৈ লিখিম থ্ৰী টু দি পাৱাৰ একো নাই কাৰণে হাফ ঠিক আছে হাফ আশা কৰো বুজি পাইছে এতিয়া তোমালোকে কি কৰা এই পাৱাৰত থকা ডিনমিনৰ ডিনমিনেটৰকেইটা অৰ্থাৎ যিকেইটা হৰ তলত থকা সংখ্যাকেইটাৰ তোমালোকে এল চি এম উলিওৱা এল চি এম উলিয়াই আমি সংখ্যালৈ ৰূপান্তৰ কৰি দিম এতিয়া ফ্ৰেকশ্যনত আছে ভগ্নাংশত আছে আমি সংখ্যালৈ ৰূপান্তৰ কৰিম গতিকে চোৱা ছয় তিনি চাৰি দুই লখাগু কি হব একেই বাৰ হব ঠিক আছে বাৰ হব গতিকে বাৰ ইয়াত পূৰণ কৰা প্ৰত্যেকৰে লগতে বাৰ পূৰণ কৰা লখাগু কেনেকৈ সহজে উলিয়াই মই ভাবো তোমালোক সকলোৱে জানা ঠিক আছে গতিকে ইয়াৰ মান কিমান হব উলিয়াবলৈ চেষ্টা কৰা মান তোমালোকে মনত ৰাখিব লাগিব দুই ইয়াক কিমান বাৰ যাব ছবাৰ যাব কিছুমান মান তোমালোকে মনত ৰাখিব লাগিব গতিকে বাৰং বাৰং ওৱান ফৰ্টি ফ'ৰ চাৰি চাৰিগুণ ষোল্ল চাৰি ষোল্লং চৌষষ্ঠি ফ'ৰৰ লগত চাৰি চিক্সটি ফ'ৰ চাৰি চাৰিগুণ ষোল্ল ছয় টু ফাইভ ছিক্স হ'ব ঠিক আছে এনেধৰণৰ কিছুমান মান তোমালোকে মনত ৰাখিব লাগিব অৰ্থাৎ ফ'ৰ টু দি পাৱাৰ ফ'ৰ মানে টু ফিফটি ছিক্স আমি মনত ৰাখিব লাগিব তেনেকৈ ফাইভ কিউব মানে ওৱান টুৱেণ্টি ফাইভ ঠিক আছে নেক্সট এইটোত ছেভেন টুৱেণ্টি নাইন হ'ব থ্ৰী টু দি পাৱাৰ ছিক্স মানে ছেভেন টুৱেণ্টি নাইন গতিকে কোনটো লাৰ্জেষ্ট উলিয়াবলৈ কৈছে কোনটো ডাঙৰ হব ইয়াতে ডাঙৰ কি হব এইটো ডাঙৰ হব ছেভেন টুৱেণ্টি নাইনটো ডাঙৰ গতিকে ডাঙৰটো কোনটো হব গতিকে শেষৰটো ডাঙৰ গতিকে শেষৰটো ৰুট থ্ৰীটো ডাঙৰ আশা কৰো বুজি পাইছা ভেৰি গুড ভেৰি গুড সকলোৱে শুদ্ধ উত্তৰ দিছা ধন্যবাদ জনাইছো নেক্সট কুৱেশ্যন সমাধান কৰিবা এইখিনিত এইখিনিত কুৱেশ্যন সহজ এনেধৰণৰ কুৱেশ্যন আহে

চাবা ইয়াক আমি কেনেকৈ কৰিম চোৱা ইয়াক আমি কেনেকৈ সমাধান কৰিম ইয়াতে পাৱাৰ টু ছিক্সটি ফৰ্টি এইট থাৰ্টি চিক্স টুৱেণ্টি ফ'ৰ গতিকে কমন সংখ্যা এটাই আমি হৰণ কৰি দিম ঠিক আছে মানে কাটি দিম টু টু ডি পাৱাৰ বাৰই হৰণ কৰিলে পাঁচ বাৰং ষাঠি নেক্সট বাৰই ইয়াকো হৰণ কৰা থ্ৰী টু ডি পাৱাৰ চাৰিবাৰং আঠচল্লিছ নেক্সট ইয়াকো বাৰই শৰণ কৰা চাৰি টু ডি পাৱাৰ ফ'ৰ টু ডি পাৱাৰ বাৰই হৰণ কৰিলে তিনি বাৰং ছয়ত্ৰিছ নেক্সট বাৰ ইয়াক কৰিলে দুই বাৰং চৌবিশ অৰ্থাৎ ফাইভ টু ডি পাৱাৰ ফাইভ স্কোৱাৰ হ'ব আশা কৰো বুজি পাইছা আমি প্ৰত্যেককে কিহে কিহেৰে হৰণ কৰিছো প্ৰত্যেককে আমি টুৱেলভ হৰণ কৰিছো হৰণ কৰিছো খালি এটা কথা মনত ৰাখিবা প্ৰত্য়েককে কৰিব লাগিব ঠিক আছে তেতিয়াহে হব প্ৰত্য়েককে হৰণ কৰিছো গতিকে টু টু টি পাৱাৰ ফাইভ মানে কি হয় টু টু টি পাৱাৰ ফাইভ মানে দুই চাৰি চাৰি থাৰ্টি চিক্সটি ফ'ৰ হব এনেধৰণে থ্ৰী টু টি পাৱাৰ ফ'ৰ মানে কিমান হয় থু পাৱাৰ ফৰ্টি এইট য়েছ এইটো ডাঙৰ হব ঠিক আছে গতিকে বি টো ডাঙৰ হব ভেৰি গুড সকলোৱে শুদ্ধতৰ দিছে এইটো কুৱেশ্যনৰ আনচাৰ দিবলৈ চেষ্টা কৰা সহজ কুৱেশ্যন গতিকে কোনটো ডাঙৰ উলিয়াবলৈ কৈছে গতিকে আমি চোৱা এনেধৰণৰ কুৱেশ্যন আহিব খেলি মেলি লগাবৰ কাৰণে আহিব আমি দুটা শূন্য ইয়াত আছে দুটা শৈন্য ইয়াত আছে কাটি দিব পাৰোঁ ঠিক আছে কাটি দিয়াৰ লগে লগে কিমান পালোঁ টু হাণ্ড্ৰেডক আমি কিউব কৰিলোঁ ঠিক আছে কিউব কৰিলোঁ নেক্সট থ্ৰী হাণ্ড্ৰেডক আমি স্কুৱাৰ কৰিলোঁ গতিকে আমি টু কিউব কৰিলে কিমান হ'ব ঠিক আছে টু কিউব কৰিলে এইট হ'ব লগতে শূন্য দুটা আছে নেক্সট কিমান হ'ব দুই দুই চাৰি ছটা হব ঠিক আছে ছটা হ'ব হয়নে নহয় য়েচ ছটা হব য়েছ ছটা হ'ব নেক্সট ইয়াক যদি আমি স্কুৱাৰ কৰো কিমান হ'ব তিনি তিনি গুণে ন লগতে শূন্য ইয়াত দুটা আছে স্কুৱাৰ কৰিলে চাৰিটা হব চাৰিটা হ'ব গতিকে কোনটো ডাঙৰ ডেফিনেটলি এইটো ডাঙৰ হ'ব হয়নে নহয় এইটো ডাঙৰ হ'ব এইটো ডাঙৰ গতিকে এইটো ডাঙৰ আশা কৰো বুজি পাইছা সৰু এইটো সৰু এইটো সহজ কুৱেশ্যন আশা কৰো বুজি পাইছা ভেৰি গুড ভেৰি গুড চাবা ঠিক আছে তিনিগুণ বহাবা চাৰি ছয় কৰিবা ইয়াত দুটা শূন্য আছে স্কোৱাৰ কৰিলে চাৰিটা কৰিবা আশা কৰো বুজি পাইছা সহজ কুৱেশ্যন খালি ইয়াতে এটা কথা মন মনত ৰাখিবা ইয়াতে এটা কথা জানিব লাগিব তোমালোকে আনচাৰ দিবলৈ চেষ্টা কৰা মই ধৰি ললো এইটো এ এইটো বি এইটো চি ইয়াতে কোনটো ডাঙৰ উলিয়াব লাগে ইয়াত এটা কথা মনত ৰাখিবা এইটো কিন্তু কিউব ৰুট নহয় দেই থ্ৰী ৰুট টু এই ৰুট চিনটোৰ মাজত তিনিটো সোমাই থকা নাই ৰুট চিনটোৰ মাজত ফাইভ টু সোমাই থকা নাই আঁতৰত আছে আঁতৰত ঠিক আছে ছেভেন টু এই ৰুটটোৰ মাজত সোমাই থকা নাই ছেভেন ৰুট নহয় মানে সেইটো ঠিক আছে ছেভেন ৰুট নহয় আঁতৰত আছে আঁতৰত গতিকে তেনেধৰণে থাকিলে আমি কেনেকৈ সমাধান কৰিম চোৱা তেনেধৰণে থাকিলে একেবাৰে সহজ কুৱেশ্যন তোমালোকে ইয়াক স্কুৱাৰ কৰি দিব পাৰা কি কৰিব পাৰা তোমালোকে স্কুৱাৰ কৰি দিব পাৰা বা ইয়াতে এটা চোৱা তোমালোকে এইটো তিনি নেক্সট তোমালোকে দুইক স্কুৱাৰ কৰিলে দুইৰ বৰ্গমূল এটা ওলাব নিৰ্দিষ্ট এইটো কি হয় পাঁচ গতিকে তিনিৰ এটা বৰ্গমূল ওলাব যিটো সৰু হ'ব নেক্সট এইটো কি হয় সাত তাৰপিছত চাৰিৰ বৰ্গমূল কি হ'ব দুই হ'ব ডেফিনেটলি এইটো চোৱা হয় সাত দুগুণ এইটো ডাঙৰ সাত দুগুণ চৈধ্য এইটো ডেফিনেটলি ডাঙৰ হব ফৰটিন এইটো ডাঙৰ হ'ব আশা কৰো বুজি পাইছা ইয়াতে তিনিটো পাঁচটো পুৰণ হৈহে আছে পুৰণ হৈ আছে গতিকে চোৱা দুইৰ বৰ্গমূল ডাঙৰ হ'বনে চাৰিৰ বৰ্গমূল ডাঙৰ হব চাৰিৰ বৰ্গমূল ডাঙৰ হ'ব তিনিৰ বৰ্গমূল ডাঙৰ হ'বনে চাৰিৰ বৰ্গমূল ডাঙৰ হ'ব গতিকে ডেফিনেটলি চাৰিৰ বৰ্গমূলটো ডাঙৰ হব গতিকে সাত সংখ্যাটো তাৰ লগত পূৰণ হৈ আছে ডাঙৰটো সংখ্যা পূৰণ হৈ আছে ডেফিনেটলি এইটো ডাঙৰ হ'ব আশা কৰো বুজি পাইছা ঠিক আছে একদম সহজ কুৱেশ্যন এইটো কৰি চাবলগীয়া কুৱেশ্যন নহয় বুজি পালা সকলোৱে ধন্যবাদ জনাইছো নহলে তোমালোকে কি কৰিব পাৰা এনেধৰণে নকৰি তোমালোকে কি কৰিব পাৰা তোমালোকে স্কুৱাৰ কৰি দিয়া স্কুৱাৰ কৰি দিয়া প্ৰত্যেককে স্কুৱাৰ কৰি দিলে কি হব কি হব স্কুৱেৰ কৰি দিলে তোমালোকে চোৱা তিনি তিনি গুণ ন এইফালে এই স্কোৱাৰ বৰগমূল চিনটোৱে কটা যাব ইনটো কিমান হব দুই থাকিব ৰাইট পাঁচ পাঁচ গুণ পঁচিছ হ'ব লগতে পুৰণ তিনি থাকিব হয়নে নহয় এইটোৱে কিমান হ'ব সাত সাত গুণ ঊনপঞ্চাশ ফৰ্টি নাইন ইনটো হ'ব ফ'ৰ হ'ব গতিকে তেতিয়াও কি ডাঙৰ হ'ব ফৰ্টি নাইন ইনটো ফৰে ডাঙৰ হ'ব ডাঙৰ হ'ব ডাঙৰ হ'ব এক্সুৱেল কৰাৰ কৌশলটো ইয়াৰ এনেধৰণৰ ঠিক আছে এক্সুৱেল কৰাৰ কৌশলটো ইয়াৰ এনেধৰণৰ গতিকে এনেধৰণৰ কুৱেশ্যন আহে সহজ কুৱেশ্যন আৰু প্ৰয়োজনীয় কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন গতিকে এই কুৱেশ্যনটোৰ আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা ঠিক আছে চোৱা প্ৰথমতে চোৱা ওৱান ছিক্সটি নাইনৰ বৰ্গমূল কি হয় থাৰ্টিনক যদি তোমালোকে স্কুৱাৰ কৰাত তেৰক যদি স্কুৱাৰ কৰা বৰ্গ কৰা ওৱান ছিক্সটি নাইন পাবা অৰ্থাৎ ওৱান চৰি নাই বুলি কয় ওৱান নাইণ্টি চিক্স ছিক্সটি নাইন নহয় মই কিয় ওলোটা দেখি আছো ওৱান নাইণ্টি ছিক্সৰ বৰ্গমূল মনত ৰাখিব লগতে দুটা শুন্য আছে বৰ্গমূলত আমি এটা শূন্য লম আশা কৰো বুজি পাইছা ইয়াৰ কিমান হব ইয়াৰ ওৱান বৰ্গমূল কিমান হব চৈধ্য হব ঠিক আছে কেইটাৰ আগত দশমিক আছে ওৱান টু থ্ৰী ফ'ৰ গতিকে ফ'ৰ গতিকে ইয়াত কেইটাৰ আগত দশমিক হব দুটাৰ আগত চাৰিটা থাকিলে তাৰ আধা দুটাৰ আগত দশমিক হব গতিকে ইয়াত বৰ্গমূল উলিয়াবলৈ কৈছে আঠটাৰ আধা কিমান চাৰি চাৰিটাৰ আগত দশমিক থাকিব গতিকে দুটা তিনিটা চাৰিটাৰ আগত দশমিক থাকিব গতিকে এইকেইটা যোগ কৰিলে তোমালোকে কিমান পাবা চোৱা যোগ যিহেতু মাজত আছে ওৱান ফ'ৰ টু ফৰটি টু থাকিবই তাৰপিছতে কিমান হ'ব তাৰপিছত কিমান হ'ব জিৰ' ওৱান এইকেইটা যোগ কৰিব লাগিব যোগ কৰিলে কিমান পাবা ওৱান ফ'ৰ ওৱান ফ'ৰ পইণ্ট ওৱান ফৰ্টি ইজ দা ৰাইট আনচাৰ গতিকে ৰাইট আনচাৰ কি হ'ব অপশ্যন বি ইজা ৰাইট আনচাৰ আশা কৰো বুজি পালা সহজ কুৱেশ্যন বুজি পালা খালি মই এটা কথা তোমালোকক কি কৈছো চোৱা যদি উলিয়াবলগীয়া হয় আমি বৰ্গমূল উলিয়াবলগীয়া হয় ছটাৰ আগত দশমিক থাকিলে তিনটাৰ আগত দশমিক বহাব লাগিব যিটো বৰ্গমূল ওলাব দহটাৰ আগত বৰ্গমূল থাকিলে দহটাৰ আগত যদি দশমিক থাকে যেতিয়া আমি বৰ্গমূল উলিয়াম বৰ্গমূলত পাঁচটাৰ আগত দশমিক থাকিব আশা কৰো বুজি পাইছা নেক্সট এইটো যোৱা বছৰ আহিছিলে এডি আৰ হয়নে নহয় যোৱা বছৰ এনেধৰণৰ চাৰ্ট এণ্ডাইছিল কুৱেশ্যন আহিছিল আনচাৰ দিবলৈ চেষ্টা কৰা হিমা লক্ষ্মী বহুত টান লাগিছে কি টান লাগিছে ইমান সহজ কুৱেশ্যন ইমান ইজি কুৱেশ্যন সহজ কুৱেশ্যন তুমি টান পাইছা কি টান পাইছা আগৰ কুৱেশ্যনটো টান পালা নেকি এইটো টান পাইছা নেকি এটা কথা মনত ৰাখিবা তোমালোকে কমেও থাৰ্টিলৈকে বৰ্গ জানিবলৈ চেষ্টা কৰিবা বৰ্গ বৰ্গ অৰ্থাৎ তুমি যদি বাৰক বৰ্গ কৰা কিমান তুমি জানিব লাগিব এঘাৰক বৰ্গ কৰা চৈধ্যক বৰ্গ কৰা কিমান জানিব লাগিব তেৰক বৰ্গ কৰিলে কিমান জানিব লাগিব তেতিয়া তুমালোকে বৰ্গমূলটো তেতিয়া তোমালোকে সহজে মনতে থাকিব ঠিক আছে বুজি পাইছো ঠিক আছে এইটো কুৱেশ্যনৰ আনচাৰ দিবৰ কাৰণে চেষ্টা কৰে একেবাৰে সহজ কুৱেশ্যন তোমালোকে টান বুলি নাভাবিবা গতিকে চোৱা এক্সৰ মান উলিয়াবলৈ কৈছে কিহৰ মান উলিয়াবলৈ কৈছে এক্সৰ মান উলিয়াবলৈ কৈছে এক্সৰ মান কি উলিয়াব লাগে গতিকে চোৱা ইয়াত ক্ৰছ পূৰণ কৰাচোন

ৰুট টু হল মানে এই টু টুক ৰুট হৈ আছে ইনটু এইটি ওৱানৰ বৰ্গমূল কিমান ন নগুন একাশী নাইন আশা কৰো বুজি পাইছা সি যি গলো কিমান হব চোৱা ৰুট টু ইনটু ৰুট টু সদায় মনত ৰাখিবা ইণ্টু ৰুট টু গতিকে ৰুট টু ইণ্টু ছেম সংখ্যা ৰুট টু ৰুট টু দুটা পূৰণ হৈ থাকিলে সেই সংখ্যাটোৱে গতিকে ৰুট টু ইন টু ৰুট টু গ'লো কিমান হব টু ইন টু কিমান হব ন আঠ গুণ ছেভেনটি টু বাসত্তু আশা কৰো বুজি পাইছা আঠ নগুন ফ'ৰৰ বৰ্গমূল বাৰ হব গতিকে অপশ্যন বি ইজা ৰাইট আনচাৰ আশা কৰো বুজি পালা সহজ কুৱেশ্যন একেবাৰে সহজ কুৱেশ্যন বুজাবৰ কাৰণে তোমালোকক দেখাই দিছো এনেধৰণৰ ঠিক আছে ভেৰি গুড এইটো কুৱেশ্যনৰ আনচাৰ দিবলৈ চেষ্টা কৰা আৰু প্ৰয়োজনীয় হ'ব এনেধৰণৰ কুৱেশ্যন আহিব পাৰে মই যাতে এইটো টপিকৰ ওপৰত আৰু ক্লাছ ল'বলগীয়া নহয় সেইধৰণে আজি ক্লাছটো আনিবৰ কাৰণে চেষ্টা কৰিছো গতিকে সকলোৱে এবাৰ প্লিজ চাবা ঠিক আছে গতিকে চোৱা ইয়াতে কি দিয়া আছে ওৱান ফিফটি ফ'ৰ প্লাছ থ্ৰী ওৱান ফিফটি ফ'ৰ মান কি হ'ব উলিয়াব লাগে এনেধৰণৰ কুৱেশ্যনকৈ কেনেকৈ সমাধান কৰিব পাৰা চোৱা প্লিজ ওৱান ফিফটি ফ'ৰক তোমালোকে কেনেধৰণেৰে ভাঙিব পাৰা ওৱান ফিফটি ফ'ৰক তোমালোকে ইলেভেন ইনটু ফৰটিনকে ভাঙিব পাৰা আৰু ইয়াৰ মাজত ইয়াত তিনি আছে কিমান আছে ইয়াত চোৱা প্লিজ চোৱা ইয়াত কিমান আছে তিনি আছে তিনি আছে ইয়াত গ্ৰেপ তিনি থাকিব লাগিব ঠিক আছে তিনি থাকিব লাগিব আশা কৰো বুজি পাইছা গতিকে এঘাৰৰ পৰা আছে গতিকে যেতিয়া প্লাছ থাকিব আমি ডাঙৰটো লম ডাঙৰটো ডাঙৰটো লম মাইনাছ থাকিলে সৰুটো লম গতিকে ইয়াত ৰাইট আনচাৰ কি হব অপচন বি ইজা ৰাইট আনচাৰ আশা কৰো বুজি পাইছা ঠিক আছে এতিয়া চাবা মই যে এঘাৰ আৰু চৈধ্য ডাইৰেক্ট লৈছো কিন্তু তোমালোকে পটকে কেনেকৈ গম পাবা চোৱা চোৱা মই যে মই যে কৈছো তোমালোকক যে তোমালোকে এঘাৰ আৰু নাই মই সেইটো শিকাই দি আছো ঠিক আছে মই প্ৰথমৰ পৰা শিকাই দিছো ঠিক আছে চাই দাদা আচল কথা সেইটোৱেই হব কুৱেশ্যনটো আমি যেতিয়া এনেধৰণৰ কুৱেশ্যন আহিব আমি চাম ইয়াতে কি আছে কিউব ৰোট আছে হয়নে ডিফাৰেঞ্চ কি থাকিব লাগিব তিনি ডিফাৰেঞ্চ থাকিব লাগিব গতিকে সংখ্যাটো কিমান দিয়া ওৱান ফিফটি ফ'ৰ দিয়া বিশ্লেষণ কৰা গতিকে চোৱা যদি মই দুইৰে কৰো দুই সাত গুণ চৈধ্য ৰ ঠিক আছে নেক্সট এক থাকিলো দুই সাত গুণ চৈধ্য নেক্সট কৰিলো সাঠেৰে কৰিলো সাত এঘাং সাতসত্তৰ ইয়াক তোমালোকে এনেধৰণেৰে এই উৎপাদক কেইটাক এনেধৰণেৰে সজোৱা ঠিক আছে এই দুই সাত এঘাৰ এই উৎপাদক কেইটাক এনেধৰণেৰে সজোৱা যাৰ ডিফাৰেঞ্চটো তিনি হব লাগিব তিনি হব লাগিব তিনি হব লাগিব ঠিক আছে কিয় তিনি হব লাগিব কিউব ৰোট আছে গতিকে এই উৎপাদক কেইটাক এনেধৰণেৰে সজোৱা যাৰ ডিফাৰেঞ্চ থ্ৰী হব লাগিব মানে থ্ৰী হব লাগিব গতিকে মই চালো সাতে দুই ন এপিনে কিমান আছে এঘাৰ গতিকে এইটো কৰিলে নহ'ব ঠিক আছে এইটো কৰিলে নহব ঠিক আছে এইটো কৰিলে নহ'ব নেক্সট আৰু যাব নেকি সাত এঘাৰং সাতসত্তৰ দুইয়ে কৰিলো দুই সাত গুণ চৈধ্য দুই সাত গুণ চৈধ্য গতিকে মই এনেধৰণেৰে চাম দুই পুৰণ সাত দুই সাত গুণ চৈধ্য নেক্সট ইনটো ইলেভেন শেষৰ ইলেভেনটো ললোঁ ইয়াৰ মাজত ডিফাৰেঞ্চটো কিমান ইয়াৰ মাজত ডিফাৰেঞ্চ থ্ৰী গতিকে যেতিয়া প্লাছ চিন থাকিব আমি ডাঙৰটো ল'ম ডাঙৰটো ডাঙৰটো লম যেতিয়া মাইনা আমি সৰুটো ল'ম আশা কৰো বুজি পাইছা এতিয়া কুৱেশ্যন সহজ কুৱেশ্যন তোমালোকে আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা প্ৰয়োজনীয় কুৱেশ্যন ঠিক আছে প্ৰয়োজনীয় কুৱেশ্যন আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা ইয়াতে ৰাইট আনচাৰ কি হব আনচাৰ দিবলৈ চেষ্টা কৰা প্ৰীতম দিয়াচোন আনচাৰ টু টুটি পাৱাৰ হাণ্ড্ৰেডৰ আধা কি আধা আধা এইটো কি মই লিখিছো আধা হাফ ঠিক আছে হাফ কি হাফ কি আধা কি দিছা বি দিছা বিজয়ী দাসে হিমালক্ষ্মীয়ে বি দিছা হিমালক্ষ্মী বি দিছা ন অনন্ত মণ্ডলে বি দিছা ভেৰি গুড ঠিক আছে এতিয়া মোক এটা কথা তোমালোক সকলোৱে কোৱা যিকোনো বস্তুৰ আধা মানে কি পঞ্চাশ টকাৰ আধা কিমান পচিশ টকা কাৰণ আমি কেনেকৈ পাইছো দুইৰে হৰণ কৰিছো বেটা ঠিক আছে মোৰ কথাটো শুনিলোৱা তোমালোকে প্লিজ প্লিজ পিছৰ পিছত মোৰ কথা উম তোমালোকৰ কথা শুনিম প্ৰথমতে মোৰ কথাটো শুনিলোৱা তোমালোক সকলোৱে যিকোনো বস্তুৰ আধা মানে কি হাফ মানে কি ধৰি ললো তোমাক মই পাঁচশ টকা দিলো আধা মোক দিয়াচোন তুমি মানে তুমি দুইৰে হৰণ কৰিলা দুশ পঞ্চাশ পালা সেই দুশ পঞ্চাশটো মোক দিলা গতিকে পাঁচশ টকাৰ আধা দুশ পঞ্চাশ টকা কি কৰিব লাগে দুইৰে হৰণ কৰিব লাগে কাৰণ তাৰপিছত টু টু দি পাৱাৰ হাণ্ড্ৰেডৰ আধা মানে কি টু টু দি পাৱাৰ হাণ্ড্ৰেডক আমি দুইৰে হৰণ কৰিব লাগে এইটোকে কৈছে গতিকে চোৱা ইয়াতে পাৱাৰ ওৱান ইয়াতে হাণ্ড্ৰেড এটা ফৰ্মুলা আছে এই সূচকৰ এটা ফৰ্মুলা আছে সেইটো মনত ৰাখিবা এইটো ভূমি এইটো ভূমি টু দি পাৱাৰ ওপৰত আছে এম টু দি পাৱাৰ এন আছে ইয়াৰ পৰা যদি এৰ মান এই পাৱাৰ দুটাৰ মান উলিয়াবলগীয়া হয় কেনেকৈ লিখিম এ টু দি পাৱাৰ এম এইটো ওপৰলৈ গ'লে মাইনাছ এন হ'ব আশা কৰো বুজি পোৱা এইটো সূচকৰ নিয়মটো গতিকে ইয়াত তেনেধৰণে কি হ'ব টু টু দি পাৱাৰ হাণ্ড্ৰেড মাইনাছ এইটো কিমান সকলোৱে এইটো কুৱেশ্যনৰ আনচাৰ দিবলৈ চেষ্টা কৰা সহজ কুৱেশ্যন তোমালোকে আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা এইটো কুৱেশ্যনৰ আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা গতিকে এনেধৰণৰ কুৱেশ্যন দিয়া দিয়া থাকিলে আমি কেনেকৈ ভাবিম প্ৰথমতে যে কিবা এটা চিকুৱেঞ্চত আগবাঢ়িছে নেকি সেইটো আমি চাম কি হয় কিবা এটা চিকুৱেঞ্চত আগবাঢ়িছে নেকি আমি চাম গতিকে যদি চিকুৱেঞ্চত আগবাঢ়ে তেতিয়াহ'লে তাৰো টিক আছে গতিকে আমি চোৱা ইয়াক দুই পূৰণ তিনি গতিকে দুই পুৰণ তিনি তিনি নেক্সট আমি এনেধৰণৰ হব নেকি নেক্সট এনেধৰণৰ হ'ব নেকি চোৱাচোন দুই পুৰণ তিনি নেক্সট তিনি পূৰণ চাৰি এনেধৰণেৰে কৰিলে বাৰ পাইছো নেকি য়েছ নেক্সট চাৰি আছে নহয় চাৰি পূৰণ পাঁচ পাঁচ কৰাৰ পিছত চাৰি পাঁচ গুণ বিছ আছে এনেধৰণেৰে এটা চিকুেঞ্চ গঠন হৈ পাবা ছয় কৰিছো নেক্সট ত্ৰিশ আছে গতিকে গম পাই গলো শেষত এইটো কি হয় সাত আঠ গুণ ছাপন্ন যেতিয়া এনেধৰণৰ চিকুৱেঞ্চত থাকিব আটাইতকৈ কি কৰিবা তোমালোকে সৰুটো লবা নেক্সট আটাইতকৈ ডাঙৰটো ল'বা ঠিক আছে গতিকে সৰুটোক দুই ল'ব নোৱাৰা ওৱান বাই টু ল'বা মাইনাছ ওৱান বাই এইট লবা এইটো সমাধান কৰি দিলেই ইয়াৰ আনচাৰ পাই যাবা ঠিক আছে গতিকে এই দুটাৰ এলচিয়েম কি হ'ব এইট দুই কৰিলো চাৰি একগুণে চাৰি মাইনাছ ওৱান ইজুকুলটো কিমান হ'ব থ্ৰী বাই এইট ইজ দ্য ৰাইট আনচাৰ অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ সদায় এনেধৰণেৰে কৰিবা এইটো কুৱেশ্যনৰ আনচাৰ দিবলৈ কুৱেশ্যন অতি সহজে সমাধান কৰিব পাৰি চোৱা গতিকে যিগুতো আমি কেনেকৈ লিখিব পাৰো দুই এগুণে দুই এ একে তিনি গতিকে তিনি ওপৰত দুই তলত এনেধৰণে সদায় লিখিব পাৰো মনত ৰাখিবা ইন টু ইয়াত একো চিন নাই মানে ইন টু ঠিক আছে বেক এট আছে ইন টু যাব চাবা এশ বিশ পুৰণ এক এশ বিশে একে এশ একৈশ হব এশ দুই দহ একৈশ ডিভাইডেড বাই ওৱান টুৱেণ্টি এতিয়া তোমালোকে এটা কথা চোৱা প্লিজ চোৱা চোৱা তিনি তিনি এনেধৰণে কাটিছে চাৰি চাৰি এনেধৰণে কাটিছে পাঁচ পাঁচ এনেধৰণে কটা গৈ থাকিব ঠিক আছে সকলো কথা যাব শেষত গৈ এইটো এনেধৰণে এশ বিশেকে কটা যাব গতিকে ওপৰত থাকিব কি ওপৰত থাকিব সেইটো থাকিব ওৱান টুৱেণ্টি ওৱানটো ওপৰত থাকিব তলত কি থাকিব এই দুইটো থাকিব দুই থাকিব ইযোৰ গ'লো কিমান হ'ব দুই এশ একৈশক হৰ হৰণ কৰিলে ছিক্সটি পইণ্ট ফাইভ পাবা গতিকে এইটো হ'ব ৰাইট আনচাৰ অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ ঠিক আছে ভেৰি গুড সকলোৱে শুদ্ধতৰ দিছা পাইছা য়েছ হিমালী বুজি পালা খালি চোৱা চিকু চাবা চিকুৱেঞ্চ এনে ধৰণৰ কুৱেশ্যনবোৰ টিকি কুৱেশ্যন হয় সহজ কুৱেশ্যন হয় ভেৰি গুড সকলোৱে শুদ্ধতৰ দিছা ভেৰি গুড ঠিক আছে নেক্সট কুৱেশ্যন লৈ কৈছো পৰীক্ষাত এনেধৰণৰ কুৱেশ্যন আহিব পাৰে কুৱেশ্যনটো কি দিয়া আছে চোৱা একেবাৰে মাজত আছে ফাইভ কিউব তাৰপিছত ফাইভ কিউব আছে তাতে কি চিন আছে ওপৰত কি চিন আছে দি পাৱাৰ এইট আছে নেক্সট আছে টেন ৰুট আছে টেন ৰুট আছে ওপৰত আকৌ ফাইভ আছে পাৱাৰ কি আছে ফাইভ আছে নেক্সট ফ'ৰ ৰুট আছে ওপৰত পাৱাৰ ফ'ৰ আছে গতিকে ইয়াৰ মান কি হ'ব উলিয়াব লাগে ঠিক আছে তোমালোকে কি কৰিবা ইয়াৰ একেবাৰে ভিতৰত কি আছে সেইটো লোৱা ফাইভ আছে ফাইভ প্ৰথমতে ওপৰত পাৱাৰবোৰ লিখা গতিকে প্ৰথমতে কি পালা পাৱাৰ তিনি তাৰপিছত পাৱাৰ কি পালা আঠ তাৰপিছত পাৱাৰ কি পালা পাঁচ তাৰপিছত পাৱাৰ কি পালা ফৰ প্ৰথমতে পাৱাৰবোৰ লিখিছো এই পাৱাৰবোৰ লিখিছো চোৱা মই দেখাই দিছো তোমালোকক এই পাৱাৰবোৰ প্ৰথমতে লিখিছো পাৱাৰবোৰ লিখিছো তলত লিখিম আমি চাৰ্টবোৰ কোনবোৰ চাৰ্ট তোমালোকে চাবা এই প্ৰথম এইটো ছয় লিখা ইন টু মানে ছিক্স ৰুট আছে নেক্সট আছে টেন ৰুট আছে টেন লিখা কিমান আছে ফ'ৰ ৰুট আছে ফ'ৰ লিখা কিন্তু ইয়াত একো নাই মানে টু লিখিব লাগিব মনত ৰাখিব এইটো স্কুৱাৰত একো নাই মানে টু লিখিব লাগিব গতিকে এইটো সমাধান কৰিলে ইয়াৰ আনচাৰ পাই যাব ফাইভ টু ডি পাৱাৰ কি হব চোৱা প্ৰথমতে ফাইভ টু ডি পাৱাৰ কি হব চোৱা এইটো সমান চিন দিব নালাগে ঠিক আছে আমি কাটিব পাৰিম ঠিক আছে চাৰিয়ে চাৰিয়ে কাটিলো ঠিক আছে চাৰিয়ে চাৰিয়ে কাটিলো তিনিয়ে দুবাৰ দিলো দুই এ কাটিলো দুই চাৰি গুণে আঠ দুই চাৰি গুণে আঠ নেক্সট চোৱা চাৰি পাঁচ গুণ বিছ দুই দহ গুণ বিছ কটা গুচি যাব একো নাথাকে গতিকে ফাইভটো দি পাব ওৱান থাকিব ইজিকুৱেল টু ফাইভ হ'ব ৰাইট আনচাৰ গতিকে ৰাইট আনচাৰ কি হ'ব অপশ্যন এ সকলোৱে বুজি পালা নে জনাবা ৰাইট এইটো প্ৰয়োজনীয় কুৱেশ্যন এইটো প্ৰয়োজনীয় কুৱেশ্যন গতিকে যদি ওৱানটো আগত আছে আমি সেই কৰণীমুক্ত কৰোতে যেনেকৈ ডাঙৰটো প্ৰথমতে আছিলে তেনেধৰণে কনভাৰ্ট কৰি ল'ম অৰ্থাৎ ৰুট টু টো ইয়াত লিখিম প্লাছ ৰুট ওৱান টু ইয়াত লিখিম আশা কৰো বুজি পাইছা ইয়াকো আমি কেনেকৈ লিখিম তেনেধৰণেৰে লিখিম কেনেকৈ লিখিব পাৰিম ওৱান বাই ৰুট থ্ৰী ৰুট থ্ৰী নহয় ৰুট ফ'ৰ লিখা ডাঙৰটো প্ৰথমতে আনি লোৱা ঠিক আছে ডাঙৰটো আগলৈ অনা ৰুট ফ'ৰ প্লাছ ৰুট থ্ৰী আগৰলৈ আনি লোৱা এইটো নানিলেও হ'ব কোনো কথা নাই এতিয়া চাবা ইয়াক যদি আমি কৰণীমুক্ত কৰোঁ কি হ'ব কি হ'ব কৰণীমুক্ত কৰিলে ইয়াৰ চিনটো সলনি হৈ যায় অৰ্থাৎ ৰুট টু মাইনাছ ৰুট ওৱান হ'ব প্লাছ প্লাছ আছে ইয়াক কৰণীমুক্ত কৰিলে কি হ'ব ৰুট থ্ৰী ইয়াত প্লাছ আছে চিনটো মাইনাছ হৈ যাব ৰুট টু হৈ যাব কৰণীমুক্ত কৰিলে নেক্সট চোৱা প্লাছ আছে ইয়াত ৰুট ফ'ৰ ইয়াত প্লাছ ইনটু মাইনাছ হ'ব ৰুট থ্ৰী ডট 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 এনেধৰণেৰে তালৈকে গৈ থাকিব গতিকে তোমালোকে এটা কথা চোৱা ইয়াতে ৰুট টু ৰুট টু মাইনাছ প্লাছ আছে কটা যাব তেনেকে এইটো কটা যাব এইটো কটা যাব ঠিক আছে এনেধৰণেৰে সকলো কটা যাবগে শেষত কি থাকিব এইটো থাকিব ঠিক আছে শেষত কি থাকিব সেইটো থাকিব অৰ্থাৎ ইয়াত প্ৰথমতে পাবা তোমালোকে এইটো মাইনাছ ৰুট ওৱান শেষত পাবাগে তোমালোকে ৰুট হাণ্ড্ৰেড পাবাগে গতিকে ইয়াৰ মান কিমান হ'ব ৰুট ওৱানৰ মান ওৱানেই হ'ব গতিকে মাইনাছ ওৱান হ'ব প্লাছ দহ এশৰ বৰ্গমূল দহ হ'ব ঠিক আছে দহৰ পৰা এক গ'লে ন গতিকে ন হ'ব ৰাইট আনচাৰ আশা কৰো আশা কৰো তোমালোক সকলোৱে বুজি পাৰা গতিকে অপশ্যন এ ইজ দ্য ৰাইট আনচাৰ গতিকে ইয়াৰ আনচাৰ কি হ'ব আনচাৰ দিবলৈ চেষ্টা কৰা সহজ কুৱেশ্যন গতিকে এনেধৰণৰ কুৱেশ্যন আহিলে কেনেকৈ কৰিবা ইয়াতে চোৱা টাইপটো চাবা ইয়াত ক'ব লাগিব ইনফানাইটলৈকে আছে অসীমলৈকে আছে অসীম গতিকে অসীমলৈকে যদি এনেধৰণে থাকে আমি কি কৰিব লাগে এই সংখ্যাটোক লোৱা এনেধৰণৰ দুটা ফেক্টৰত ভাঙা যাৰ ডিফাৰেঞ্চটো কিমান তোমালোকে ওৱান পাব লাগিব গতিকে ভাঙিব পাৰো ইয়াৰ ডিফাৰেঞ্চ পাৰ্থক্য কিমান ওৱান হব লাগিব আৰু যেতিয়া প্লাছ চিনত থাকিব ডাঙৰটো হ'ব ৰাইট আনচাৰ প্লাছত থাকিলে ডাঙৰটো হ'ব ৰাইট আনচাৰ গতিকে অপশ্যন বি ইজা ৰাইট আনচাৰ আশা কৰো বুজি পাইছা ডিফাৰেঞ্চ খালী কি হব লাগিব পাৰ্থক্য কি হব লাগিব ওৱান হব লাগিব পাৰ্থক্য কি হব লাগিব ওৱান ঠিক আছে ঠিক আছে এইটো আনচাৰ দিবলৈ চেষ্টা কৰা এইটো তোমালোকে আনচাৰ দিয়া কৰিছো চোৱা তোমালোকে এই বাৰটোক এনেধৰণৰ দুটা ফেক্টৰত ভাঙা যাৰ ডিফাৰেঞ্চ ওৱান হ'ব লাগিব গতিকে তিনি পূৰণ চাৰি কৰিলো ইয়াৰ ডিফাৰেঞ্চ কিমান ওৱান যেতিয়া প্লাছ থাকিব যেতিয়া প্লাছ থাকিব আমি ডাঙৰটো ল'ম গতিকে ফ'ৰ ইজ দ্য ৰাইট আনচাৰ ঠিক আছে যেতিয়া প্লাছ থাকিব ঠিক আছে ইয়াতে কি আছে চোৱা চিনটো চাই লোৱা প্লাছ থাকিলে আমি ডাঙৰটো লম মাইনাছ থাকিলে প্লাছ চিন আছে আমি ডাঙৰটো ললো এইটো হব আনচাৰ বুজি পালা ঠিক আছে এইটো আনচাৰ দিবলৈ চেষ্টা কৰা গতিকে চোৱা

আমি আনচাৰ কি লম সৰুটো ল'ম আশা কৰোঁ বুজি পাইছা জনাইছো কুৱেশ্যনটো লৈ গৈছো এইটো কুৱেশ্যনৰ আনচাৰ দিবলৈ চেষ্টা কৰা প্ৰয়োজনীয় হয় ঠিক আছে প্ৰয়োজনীয় হয় যেতিয়া এনেধৰণেৰে থাকিব আৰু দানাইট অসীমলৈকে যেতিয়া থাকিব অসীম অসীমলৈকে যেতিয়া থাকিব যেতিয়া এনেধৰণেৰে থাকিব আৰু ইয়াৰ কেনেধৰণে থাকিব দাইট অসীমলৈকে থাকিব তেতিয়া ইয়াৰ আনচাৰ কি হব ইয়াৰ আনচাৰটো হব যিটো কৰিছা সেইটোৱে হব অৰ্থাৎ দুইয়ে হব ৰাইট আনচাৰ বাট হাও কেনেকৈ সেইটোতো জানিব লাগিব বাট কেনেকৈ দুইটোৰ ৰাইট আনচাৰ গতিকে ৰাইট আনচাৰ কি হব অপশ্যন এ ইজ দা ৰাইট আনচাৰ বাট হাও কেনেকৈ শিকিব বিচাৰা নেকি ঠিক আছে ঠিক আছে গতিকে এই কুৱেশ্যনটোৰ আনচাৰ কি হ'ব এই কুৱেশ্যনটো এনেধৰণেৰে যেতিয়া ড ডট টো ইনফানাইট থাকিব অসীমলৈকে থাকিব অসীমলৈকে থাকিব তাৰ আনচাৰ কি হ'ব টু কেনেকৈ চোৱা কেনেকৈ চোৱা ধৰি ললোঁ ইয়াক আমি এক্স ইজিকেল টু এইটো ধৰি ললোঁ ঠিক আছে আণ্ডাৰত টু আণ্ডাৰ ৰোড টু আণ্ডাৰ ৰোড টু ডট টু ইনফানাইট ধৰি ললো আমি ইয়াৰ মান এক্স গতিকে আমি যদি স্কুৱাৰ কৰি দিওঁ দুইফালে অৰ্থাৎ ইয়াক যদি আমি স্কুৱাৰ কৰি দিওঁ গতিকে ইয়াকো আমি স্কুৱাৰ কৰিব লাগিব ঠিক আছে ইয়াকো আমি স্কুৱাৰ কৰিব লাগিব টু আণ্ডাৰ ৰোড টু আণ্ডাৰ ৰুট টু ইনফানাইট ইয়াকো আমি কি কৰিলো স্কুৱাৰ কৰি দিলো ঠিক আছে চবকে আমি স্কুৱাৰ কৰি দিলোঁ

ইয়াৰ মানটো পাৰো ইয়াৰ গোটেই কটা গুচি গল গতিকে ইয়াতে তোমালোকে কি পালা এই এক্সে ইয়াৰ এক্স এটা গুচি গল গতিকে এক্স থাকিল এক্স ইজকুল্স ইজকুৱেল টু টু পালা গতিকে তেনেধৰণেৰে আমি ইয়াৰ মান সেই মানটোৱে পাওঁ আশা কৰো বুজি পাইছা

অপশ্যন এ ইজ দা ৰাইট আনচাৰ হাও কেনেকৈ মই পুনৰ দেখাই দিছো চোৱা হাও কেনেকৈ হৈছে সেইটো মই পুনৰ দেখাই দিছো তেতিয়া ধুনীয়াকৈ বুজি পাই যাবা গতিকে চোৱা ধৰি ললোঁ এক্স ইজিকেল টু সেই মানটো ঠিক আছে ৰুট থ্ৰী ৰুট থ্ৰী ৰুট থ্ৰী টু ইনফানাইট টু ইনফানাইট এতিয়া আমি কি কৰিম দুয়োফালে স্কুৱাৰ কৰি দিলো আৰু এইফালেও আমি স্কুৱেৰ কৰি দিলোঁ স্কুৱাৰ কৰাৰ কাৰণে বৰ্গ কৰাৰ কাৰণে এইফালে হলেই এইফালেৰ কৰাৰ কাৰণে কাঠ খাই গুচি গ'ল ঠিক আছে এইটোৱে স্কোৱাৰটোৱে কাঠ খাই গুচি গ'ল তিনি এটা বাহিৰলৈ ওলাই আহিলে বাকী কিন্তু একেই থাকিলে ঠিক আছে বাকী কিন্তু একেই থাকিলে যিহেতু অসীমলৈকে আছে গতিকে ইয়াৰ মান কেতিয়াও নকমে এনেধৰণেৰে গৈ থাকিব এতিয়া তোমালোকে চোৱা এক্স স্কুৱাৰ ইজ ইকুৱেল টু কটা গ'লে কি থাকিব ইয়াত অকল এক্স থাকিব ইজুকুৱেলটো তিনি পাম গতিকে তেনেধৰণে আমি তিনি মানটো পাইছো আশা কৰো বুজি পালা তোমালোক সকলোৱে বৰ প্ৰয়োজনীয় হয় ঠিক আছে গতিকে এই কুৱেশ্যনটো আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা ইয়াতে কিন্তু চোৱা ইনফানাইট নাই অসীম নাই কি নাই অসীম ডট টু হোৱাট এইটো নাই ইয়াত মানে অসীমলৈকে নাই কি আছে কি আছে ৰুট থ্ৰী ৰুট থ্ৰী আণ্ডাৰ ৰুট থ্ৰী আণ্ডাৰ ৰুট থ্ৰী আণ্ডাৰ ৰুট এনেধৰণে আণ্ডাৰ ৰুট হৈ আছে কেইটা এক দুই তিনি চাৰি পাঁচ কেনেকৈ এনেধৰণৰ কুৱেশ্যন সমাধান কৰিবা ইয়াৰ নিয়ম কি হয় প্লিজ এবাৰ তোমালোক সকলোৱে চাবা ঠিক আছে এবাৰ চাবা গতিকে তোমালোকে ইয়াক তিনিটোক তোমালোকে বেচ হিচাপে লৈ লোৱা টু দি পাৱাৰ কি হব মনত ৰাখিবা টু ডি পাৱাৰ কি হব মনত ৰাখিবা মই যে তোমালোকক আগতে কৈছিলো স্কুৱাৰ ৰুটৰ সলনি দুই লিখিব পাৰো গতিকে ইয়াত এইটো স্কুৱাৰ ৰুট স্কুৱাৰ ৰুট স্কুৱাৰ ৰুট স্কুৱাৰ ৰুট স্কুৱাৰ ৰুট ঠিক আছে তিনিটো কিন্তু ভিতৰতহে কমাই আছে গতিকে কেইটা আছে এক দুই তিনি চাৰি পাঁচ গতিকে চাৰি চাৰি দুগুণ আঠ আঠ দুগুণ ষোল্ল দুই ষোল্ল টু টু তলত লিখিবা ওপৰত এক কমাই দিয়া থাৰ্টি ওৱান গতিকে এইটো ৰাইট আনচাৰ হ'ব গতিকে অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ আশা কৰো তোমালোক সকলোৱে বুজি পালা ঠিক আছে ঠিক আছে এনেধৰণৰ কুৱেশ্যন কেনেকৈ কৰিবা বেচ তুমি ফাইভ ধৰি লোৱা গতিকে চোৱা বেচ ফাইভ ধৰি লোৱা স্কুৱাৰোত কিমান আছে ওৱান টু থ্ৰী ফ'ৰ গতিকে ফ'ৰ আছে কিমান এক দুই তিনি চাৰি আছে হয়নে নহয় গতিকে দুই দুগুণ চাৰি দুই ষোল তলত পাতা ওপৰত এক কমাই দিয়া পোন্ধৰ গতিকে এইটো হব ৰাইট আনচাৰ ওপৰতো কিন্তু অপচন চি ৰাইট অপশ্যন চি ইজা ৰাইট আনচাৰ সকলোৱে শুদ্ধতৰ দিছা ধন্যবাদ জনাইছো সকলোকে প্ৰয়োজনীয় কুৱেশ্যন প্ৰয়োজনীয় কুৱেশ্যন এই কুৱেশ্যনটো আনচাৰ দিবৰ কাৰণে চেষ্টা কৰা চাওঁ আনচাৰ দিয়াচোন তোমালোক সকলোৱে গতিকে অপশ্যন দিয়া আছে টু টু ওৱান টুভেন দিয়া ফ'ৰটি ফ'ৰ টুটি পাৱাৰ টুৱেণ্টি আছে টু টু টি পাৰ টুৱেণ্টি আছে অপশ্যন চি দিছাৰ গতিকে কেনেকৈ কৰিবা চোৱা ইয়াক আমি কেনেকৈ কৰিম ইয়াতে আমি ফ'ৰ টু দি পাৱাৰ টেনটো কমন ললো কমন ল'লে ঠিক আছে সি যুগত ফ'ৰ টু দি পাৱাৰ টেন ইপিনে একে একে কিমান হ'ব দুই হ'ব মই অলপ আগত তোমালোকক এটা কথা কৈছিলো ফৰ্মুলা দুটামান কৈছিলোঁ ফৰ্মুলা দুটা মই আকৌ দি দেখাই আছো ঠিক আছে গতিকে এই আমি বেচটো ভূমিটো সমান কৰিব পাৰিলো কাৰণে দুই ওপৰত দুই থাকিব দুই দহ গুণ বিছ এনেধৰণে লিখিব পাৰো ইন টু এইটো টু টু দি পাৱাৰ ওৱান হিচাপে লিখিব পাৰো গতিকে এটা কথা চাবা টু টি ডি পাৱাৰ এইটো ফৰ্মুলা মনত ৰাখিবা এ টু দি পাৱাৰ এম ইন টু এ টু দি পাৱাৰ এন ইয়াৰ মান কি হয় এ টু দি পাৱাৰ এম প্লাছ এন হয় গতিকে সেই ফৰ্মুলাটো ইয়াত ব্যৱহাৰ হ'ব গতিকে টুৱেণ্টি প্লাছ ওৱান ইজু কিমান হ'ব টু টু দি পাৱাৰ টুৱেণ্টি ওৱান গতিকে শুদ্ধ আমি ফৰ টুটি পোৱাৰ টেনটো কমন ললো গতিকে ফ'ৰ টুটি পোৱাৰ টেন কমন লোৱাৰ কাৰণে প্ৰত্যেকৰ স্থানতে ওৱান ওৱান থাকিলে ঠিক আছে ওৱান ওৱান থাকিলে এইটো আনচাৰ দিবলৈ চেষ্টা কৰাত যদি এ টু দি পাৱাৰ এন থাকে ঠিক আছে এ টু দি পাৱাৰ এম ইন টু এ টু দি পাৱাৰ এন ইয়াতে চোৱা ভূমি ছেম ভূমি টো এ আছে কি কি আছে এ আছে গতিকে ইয়াৰ মান কি হব এ টু দি পাৱাৰ যি দুটা ঘাট আশা কৰো এই ফৰ্মুল আৰু এটা ফৰ্মুলা চোৱা আৰু বহু ফৰ্মুলা আছে গোটেইখিনি চাব নালাগে নেক্সট চাবা এ ডুডি পাৱাৰ ধৰি ললো এম আছে টু ডি পাৱাৰ একেবাৰে অকল ওপৰত এন আছে ইয়াক আমি কেনেকৈ লিখিব পাৰো জানানে এ টু ডি পাৱাৰ এই পাৱাৰ দুটা পূৰণ হৈ যায় এম এন হৈ যাব অৰ্থাৎ এম ইন টু এন হ'ব আশা কৰোঁ এইটো বুজি পোৱা গতিকে এনেধৰণৰ ফৰ্মুল জানিব লাগে গতিকে এই কুৱেশ্যনটো সমাধান কৰিম ইয়াত তোমালোকে কি কৰিবা টু টু দি পাৱাৰ টুৱেণ্টি টু কমন লৈ লোৱা তেতিয়াহ'লে কি থাকিব ইয়াৰ ঠাইত ওৱান থাকিব ইয়াৰ ঠাইত ওৱান থাকিব ইয়াৰ ঠাইত ওৱান থাকিব কিয় ওৱান থাকিব ছেই কাৰণে একেই টু টু দি পাৱাৰ টুৱেণ্টি টু মই কমন লৈ ললো গতিকে চাৰিটাৰ জেগাত চাৰিটা ওৱান থাকিব পাৱাৰ টুৱেণ্টি পুৰণ হৈ গ'ল এক দুই তিনি চাৰি থাকিলে চাৰি থাকিলে এতিয়া চোৱা টু টু দি পাৱাৰ টুৱেণ্টি ইন টু চাৰিটোক আমি এই দুই ভূমি কৰিব লাগিব গতিকে টু স্কোৱাৰ বুলি লিখিব লাগিব গতিকে ভূমিটো যেতিয়া ছেম হব ভূমি ছেম হলে টু ডি ডি পাৱাৰ এই পাৱাৰ দুটা যিটো ঘাট যোগ হৈ যায় গতিকে বিচে দুই কিমান হব বিচে বাইশ হ'ব ইজা ৰাইট আনচাৰ ঠিক আছে অপশ্যন চি ইজ ৰাইট আনচাৰ বুজি পালা নে তোমালোক সকলোৱে ভাল কুৱেশ্যন ভাল কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন যোৱাবাৰো আহিছে কুৱেশ্যন এইবাৰো আহিব নেক্সট পৰীক্ষাটো আহিব প্ৰত্যেক বছৰৰ পৰীক্ষাত এনেধৰণৰ কুৱেশ্যন আহি থাকিব গতিকে কৰিবা সহজ কুৱেশ্যন ঠিক আছে বাকীখিনি সকলোখিনি কি হৈ আছে আণ্ডাৰ ৰোড হৈ আছে ঠিক আছে আণ্ডাৰ ৰোড হৈ আছে মানে চোৱা ৰুট নাইন ৰুট ছিক্সটিন আণ্ডাৰ ৰুট ফৰ্টি টু প্লাছ হৈ আছে ন বৰ্গম কিমান তিনি ষোল্ল বৰ্গমূল চাৰি গতিকে চাৰিয়ে তিনি সাত হাতে বিৰিয়াল লৈছে কিমান হ'ব হাতে বিৰিয়াল লৈছে ফৰ্টি নাইনৰ বৰ্গমূল কিমান হ'ব ৰুট ফৰ্টি নাইন হ'ব ফৰ্টি নাইনৰ বৰ্গমূল কিমান হ'ব সাত হব গতিকে সাতটো এই পাঁচৰ লগত পূৰণ হ'ব সাত পাঁচ গুণ পয়ত্ৰিশ পয়ত্ৰিশ ওৱান পয়ত্ৰিশ ওৱান থাৰ্টি ফ'ৰে কিমান হব পয়ত্ৰিশে ওৱান থাৰ্টি ফ'ৰ ওৱান থাৰ্টি ফ'ৰ আৰু থাৰ্টি ফাইভে কিমান হ'ব তোমালোকে চোৱা চাৰিয়ে পাঁচ ন ঠিক আছে ওৱান ছিক্স নাইন হব গতিকে ওৱান ছিক্সটি নাইন তেৰৰ বৰ্গমূল তেৰ বৰ্গমূল গতিকে তেৰই আকৌ একাৱন্ন ফিফটি ওৱানে কিমান হব তেৰ একাৱন্ন কিমান হব ফিফটি ওৱান কিমান হ'ব সেইফালে বৰগমল চি নাযায় গতিকে ইয়াৰ মান এইট হ'ব আঠষ্ঠি গতিকে অপশ্যন চি ইজ আনচাৰ বুজি পালা নে জনাবা ভেৰি গুড গতিকে আজিলৈ সামৰিব বিচাৰিছো আশা কৰো ক্লাছ টুৰ দ্বাৰা কিছু কথা জানিব পাৰিলা কনচেপ্ট জানিব পাৰিলা যদি কিবা অকণমান টান পোৱা পুনৰ এবাৰ ৰিপিট কৰি চাবা আজিলৈ সামৰিছোঁ শুভুৱা বেলি ধন্যবাদ